হেল্ল' এভৰিৱান, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আপোনালোকে চাগে ভাবিছে আজি অলপ বেলেগকৈ আছোঁ, একো নাই, ৰীল চিল বনাইছিলোঁ অলপমান। আজি ভিডিঅ'টো একদম পূৰা বেলেগ হ'বলৈ গৈ আছে, আপোনালোকেতো আৰু থাম্বনেইল চাম্বনেইল দেখিছে মানে গম পাইছে অলপ চলপ। আজি মানে একদম আনবক্সিং কৰিম মোৰ নতুন মোবাইল ভিভ' Y75 5G। আৰু পঠিয়াইছে কোনে আপোনালোকে শুনিলে একদম পূৰা আৰু মজা পাব, ময়ো যেনেকৈ মজা পাইছোঁ। যে এইটো মানে মোৰ বাৰ্থডে এডভান্স গিফ্ট হয়, মানে বাৰ্থডেটো অহা নাই, বাৰ্থডেটো আহিব সেই বিহুত, আৰু মানে এডভান্স গিফ্ট পাই গৈছোঁ, কেনেকুৱা ফূৰ্তি লাগিব আৰু। একদম মানে কোনে পঠিয়াইছে জানে নাজানে, ভিভ' কোম্পানীৰ ফালৰ পৰা পঠিয়াইছে, একদম পূৰা আনবক্সিং কৰি আপোনালোকক মানে আপোনালোকক দেখুৱাম আৰু আপোনালোকেও চাওক কেনেকুৱা পাইছে মোৰ নতুন মোবাইলটো, আৰু ক'ব আৰু কমেণ্ট চমেণ্টত নেকি। এতিয়া তেনেহ'লে আৰম্ভ কৰোঁ। এইটোৱে মোৰ মোবাইলটো চাওক, মই বা আগতে আনবক্সিং কৰি চালোঁৱে খুলি খালি, কাৰণ নতুনকৈ পাছত এটা মানে ফূৰ্তি লাগি থাকে ন, আগতে খুলি খালি চালোঁ, আপোনালোকক আকৌ খুলি খালি দেখাম আকৌ আগৰ পৰা, আপোনালোকে চাওক আৰু। এয়া এতিয়া এইফালে কভাৰটো খুলি থৈ দিওঁ, এইফালে আহি পাই গ'ল, এতিয়া ভিভ' বুলি ওলাইছে ইয়াতে, আৰু এইফালে আহিছে এটা কভাৰ, আৰু এইফালে কিবা কিবি আছে আৰু নপঢ়ো, এইটো চাওক কভাৰ দিছে, আৰু এইফালে ছাইডত থৈ দিওঁ। এইফালে এতিয়া মোবাইলটো ওলাই আহিছে, এনেকৈ উলিয়াই দিওঁ উলিয়াই দিওঁ। ৱাও, চাওক চাওক চাওক, এইটোৱে হ'ল মোবাইলটো ভিভ' Y75 5G। চাওক চাওক কেনেকুৱা চাইন মাৰি আছে চাওক। এতিয়া মোবাইলটো অন কৰি দিওঁ নেকি, অন কৰি দিওঁ এতিয়া, চাওক চাওক চাওক। এইটো মানে মোবাইলটো এতিয়া ভিতৰতনো কি আৰু ইমানকৈ চাই থাকিম, আপোনালোকেতো জানিয়ে আৰু কি কি থাকে কি কি নাথাকে। এইটো বাৰু মোক ভিভ' ফালৰ পৰা গিফ্ট কৰিছে, যদি আপোনালোকে কিনিব বিচাৰে তেনেহ'লে এতিয়া কিনিলে আপোনালোকে বিহু একদম বনাঞ্জা অফাৰ পাব দেই, একদম পূৰা অফাৰ চলি আছে। আৰু মানে যদি আপোনালোকে কিনিবলৈ যায় তেনেহ'লে আপোনালোকৰ সুবিধা হ'ব কাৰণে মই মানে কি কি আছে কি কি নাই ধুনীয়াকৈ কৈ দিওঁ আপোনালোকক, তেতিয়া আপোনালোকৰ ভাল হ'ব যে চবেই বিচাৰে ন যে মোবাইলটোত কিবা এটা কেমেৰা ভাল হ'ব লাগে, কিবা ভাল হ'ব লাগে, তেনেহ'লে এতিয়া কি কি আছে কৈ দিওঁ। কিন্তু কেমেৰা চেমেৰাটো জুয়ে আৰু, মইতো ফটো চটো উঠিয়ে থৈছোঁ আৰু, এবাৰ দেখাই দিওঁ নেকি, আহক আহক চালোঁ আহক। ৰ'ব ৰ'ব ৰ'ব, আৰু এটা কথা, এই মোবাইলটো মানে আপোনালোকে দোকান নদৌৰিলেও হ'ল কিনিবলৈ, মোৰ ডেছক্ৰিপশ্যনত লিংক আছে, সেই লিংকটো ক্লিক কৰি আপোনালোকে তাৰ পৰা অৰ্ডাৰো কৰিব পাৰিব বা ডাইৰেক্ট কিনিবও পাৰিব আৰু। আৰু এই মোবাইলটোৰ স্ক্ৰীণখন দেখিছেনে, এই মোবাইলটোৰ স্ক্ৰীণখন 6.58 লাষ্ট ডিছপ্লে হয়, চাওক না চাওক না চাওক চৌপা চাওক, এইটো অৰা স্ক্ৰীণ হয় দেই চাওক চাওক। আৰু এই মোবাইলটোত আপোনালোকে দুখন 5G SIM একেলগে ইউজ কৰিব পাৰিব আৰু একদম পূৰা আল্ট্ৰা ফাষ্ট। আৰু এই মোবাইলটোৰ লগত আপোনালোকে এই চাৰ্জাৰডাল দেখিছেনে, একদম ফাষ্ট চাৰ্জাৰ 18 ৱাটৰ পাই আছে। আৰু এই মোবাইলটোত আপোনালোকে 5000 mAh বেটেৰী পাব, আৰু আপোনালোকে মানে একো টেনশ্যন নাই, গোটেই দিনটো আপোনালোকৰ চলি যাব, আপোনালোকে পাবজি খেলে কিবা খেলে মানে বিন্দাছ খেলি থাকক। লগতে আপোনালোকে ইয়াত হেডফোনো পাব চাওক, আজিকালি হেডফোনটো পোৱা মুস্কিলেই আৰু, মোবাইলৰ লগত হেডফোনডালটো মেইন লাগিব, সেইকাৰণে হেডফোনো পাই আছে, একো টেনশ্যনে নাই। আৰু যিহেতু এটা ফোন ল'লেতো আৰু একদম গেমটো মেইনেই, গেমটো হ'লে মানে আৰু তেতিয়াহে ভাল লাগে, সেইকাৰণে মানে এই মোবাইলটোত কি আছে জানে নাজানে, আল্ট্ৰা গেমিং মোড আছে, আপোনালোকে খেলা সময়ত মানে অন কৰি ল'ব আৰু, আৰু ভাল লাগিব তেতিয়া। মোবাইলত এটাই ভাল, চেলফি কেমেৰাটো 16 MP আৰু চেলফিটো আৰু একদম মেইন, আৰু চেলফি মানে আপোনালোকৰ মানে প্ৰব্লেমেই নাই আৰু, ধুনীয়াকৈ উঠি থাকক। মই উঠিছোঁ, কেইখনমান চাব নেকি, আহক আহক চাব চাওক, মই দুখন চেলফি উঠিছোঁ চাওক, কিমান ক্লিয়াৰ আহিছে চাওক চাওক। ইয়াত আপোনালোকে গেম খেলি বহুতেই ভাল পাব, কাৰণ ইয়াত প্ৰচেচৰটো একদম 700 ডুৱেল ডেমেষ্টিটিভ 5G উইথ 7nm প্ৰচেচৰৰ হয়, তেনেহ'লে নতুন মোবাইল কিনক আৰু খেলক আৰু গেম চেম। আৰু এই আপোনালোকে মোবাইলটোৰ চাইডৰ চাওক, এইটো আল্ট্ৰানেৰ ফিংগাৰপ্ৰিণ্ট হয় দেই, একদম বহুত মজা দিছে চাওক। আৰু এই মোবাইলটোত ফিংগাৰপ্ৰিণ্ট স্কেনাৰ ফেচ ৱাক এনেকুৱা ধৰণৰ বহুত ধৰণৰ বস্তু আছে, আপোনালোকে কিনিলে কিনিব পাৰে, মোবাইলটোত বহুত ধৰণৰ ফেচিলিটি আছে, মই দুদিনেই চলালোঁ, বহুতেই ভাল পাইছোঁ। আৰু আপোনালোকে যদি কিনিব বিচাৰে মানে দোকান নগ'লেও হ'ল, মোৰ ডেছক্ৰিপশ্যনত লিংক আছে, সেই তাৰপৰাই আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব, কিনিবও পাৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল পালে আৰু মোৰ এই নতুন মোবাইলটো যদি ভাল পালে, আপোনালোকে ভিডিঅ'টো কি কৰিব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, তেনেহ'লে আৰু বাই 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 বাই।